গোলাঘাটৰ মইনাপাৰাৰ এজন ছাত্ৰ আক্ৰান্ত হৈছে এক জটিল ৰোগত। লগৰ সমনীয়াই বৰশী বাই জান জুৰি নদীত সাঁতুৰি নাদুৰি শৈশৱৰ সোণোৱালী সময়বোৰ পাৰ কৰাৰ সময়তে শৈশৱৰ মাজবাটতে এক জটিল ৰোগত আক্ৰান্ত হৈছে গোলাঘাটৰ মইনাপাৰা হাইস্কুলৰ অষ্টম শ্ৰেণীৰ ছাত্ৰ বিশাল তুৰী। মইনাপাৰাৰ প্ৰয়াত হীৰেণ তুৰী আৰু মীনা তুৰীৰ পুত্ৰ বিশাল কিছুদিনৰ আগতে অসুস্থ হোৱাত তেওঁক প্ৰথমে গোলাঘাটত আৰু পিছত মাৰ্চ মাহত যোৰহাটলৈ চিকিৎসাৰ বাবে নিয়া হ'ল। যোৰহাট চিকিৎসা মহাবিদ্যালয়ত কিশোৰটিৰ ব্ৰেইন টিউমাৰ ধৰা পৰে। অতি দৰিদ্ৰ পৰিয়ালটোক স্থানীয় লোকে ধন তুলি চিকিৎসা কৰাই আছিল। এনে সময়তে লকডাউন ঘোষণা হোৱাত বিশালক কিছু ঔষধ লিখি দি চিকিৎসকে বিদায় দিলে। আধাখনীয়াকৈ চিকিৎসা কৰাৰ বাবে বিশালৰ ৰোগে জটিল ৰূপ ধাৰণ কৰাত মঙলবাৰে পৰিয়ালটোৱে পুনৰ ৰাইজৰ সহায়ত যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ লৈ গৈছে। বিশালৰ চিকিৎসাৰ আৰম্ভণিতেই প্ৰায় 50,000 টকা খৰচ হ'ল। এতিয়া তেওঁক এক বুজন পৰিমাণৰ ধনৰ আৱশ্যক হৈছে, সেয়েহে দৰিদ্ৰ পৰিয়ালটোৱে ৰাইজৰ পৰা আৰ্থিক সহায় বিচাৰিছে। সদাশয় ব্যক্তিয়ে অসম গ্ৰামীণ বিকাশ বেংকৰ গোলাঘাট শাখাৰ 7398010019743 নম্বৰৰ একাউণ্টত IFSC কোড UTBIORRBAGB ধন জমা দি কিশোৰটিৰ জীৱন ৰক্ষাত সহায় কৰিবৰ বাবে পৰিয়ালৰ লোকে কাতৰ আহ্বান জনাইছে। ইচ্ছুক সদাশয় লোকে 6001191230 নম্বৰৰ ফোনত যোগাযোগ কৰিব পাৰিব। গোলাঘাটৰ পৰা পূৰ্ণ বৰাৰ প্ৰতিবেদন, আৱৰ্লি টাইমছ। ৰাইজে সহায় কৰক, যিখিনি ৰাইজে সহায় কৰিছে সেইখিনিয়ে একো হোৱা নাই, গতিকে আপোনালোকে মানে অসম চৰকাৰৰ পৰা সহায় বিচাৰিছে, আৰু মোবাইল নম্বৰ 6001191230 তাতে কল কৰিব। নামটো কি তোমাৰ? আনন্দ। আনন্দ কি? চুৰি। ফোন নম্বৰটো আকৌ এবাৰ কোৱা। 6001191230 একাউণ্টটো কিহত আছে তোমাৰ? বেংকৰ একাউণ্ট কি বেংকত আছে তোমাৰ? গ্ৰামীণ গোলাঘাট শাখা। নামটো বিশাল চুৰি। কি হৈছে তাৰ ল'ৰাটো? টিউমাৰ। বয়সটো কিমান? পঢ়ি আছে নি ল'ৰা? কোন স্কুল আৰু কি ক্লাছ? এইটত আছে। এতিয়া আগতে চিকিৎসা কৰাইছে নি? ৰিলিজ দিলে যোৰহাটৰ পৰা। তোমাৰ এতিয়া চিকিৎসা কেনেকৈ কৰিছা? পইচা পাতি হৈছে, তোমাৰ এতিয়া খৰচ পাতি কেনেকৈ কৰিছা? তোমাৰ নিজৰ ইনকাম কি? ৰাইজে সহায় কৰিছিলে? সহায় কৰা দেখি আমিছোঁ আৰু। কি কয়? অপাৰেশ্যন কৰিবলৈ 19,000 টকা ল'বলৈ কৈছেগৈ। এতিয়া পইচা হাতত পইচা নাই, এতিয়া কেনেকৈ অপাৰেশ্যনটো কৰোঁ? নহ'লে যোৰহাটৰ ডাক্তৰে কৈছে 19,000 টকা লাগে। ডক্টৰে মেডিকেল কলেজত যোৰহাট মেডিকেল কলেজত তাত ৰিপৰ্টখিনি চব দিয়াৰ পাছত কাগজ পত্ৰ আধা আধি হ'লেই খালি অকল MRI কৰিবলৈ আছিলে।
এমআরআই কইবলে আছে তেনেকাতে আমাক রিলিজ কই দিলে লগা লগা লগাৰ নাম কি কি আছে আৰু কি হৈছে অস্তা পেছেনৰ নাম কি বিশাল দুই তেওঁ বেন্টি মই কাৰণে জুৱা ছিল মেডিকেলত ভৰ্তি কৰা আছিল ভৰ্তি কৰা ট্ৰিটমেণ্ট কৰি থকা অৱস্থাতে লকডাউন কৰাৰ কাৰণে তেওঁ ছুটি দিয়া হ'ল ছুটি দিয়াৰ পিছতে ঘৰতে দুদিনমান বহুতে লাট আৰু অসুস্থ হৈ পৰিলে তেনেকুৱাতে ঘৰৰ পইচা পাতি নাইকিয়া হ'ল এতিয়া ল'ৰাটো বেছি হৈ গৈছে বেছি এতিয়া লৈ গৈছে কিন্তু তেওঁলোকৰ হাতত পইচা পাতি নাই তেতিয়া ৰাইজে সহায় কৰিব বিচাৰে তেওঁলোক তেওঁলোকৰ বেংক একাউণ্ট নাম্বাৰ দিছে অসম গ্ৰামীণ বিকাশ বেংক বেংক একাউণ্ট নাম্বাৰ হ'ল 7398010019743 আৰু IFSC ক'ড হ'ল UTDIOOR GA GB এইটোত মানে ৰাইজে সহায় কৰিব পাৰিব পইচা দিব পাৰিব ল'ৰাটোৰ নাম কি ল'ৰাটোৰ নাম বিশাল দৈ কোন ক্লাছত পঢ়িছে ক্লাছ এইটত ক্লাছ এইটত হয় আজি ক'ত নিছে তাক আজি যোৱাত মেডিকেল যোৱাত মেডিকেল এবাৰ নিওঁতে কিমান টকা খৰচ হৈছিল আগতে আপোনাৰ 30-40 হাজাৰ টকা খৰচ হৈছিল সেইটো পইচা কোনে লৈছিলে মোৰ ৰাইজে সহায় কৰি তাত ধাৰ লৈছে আৰু মোৰ ৰাইজে সহায় কৰিছে হস্পিটেলৰ কোনে লৈছিলে পইচাটো ডক্টৰে লৈছিল ডক্টৰে কিমান টকা ল'লে এনেকৈ আপোনাৰ বাহিৰা দৰৱৰ কিনোতে ধৰক 30-40 হাজাৰ টকা খৰচ হৈছিল 10,000 টকা জমা থৈছে মেডিকেলত এতিয়া 10,000 টকা আপোনাৰ মেডিকেলত যোৰহাট হয় তাৰপৰা কিবা পাইছে নাই তাৰপৰা তেনেকৈ পোৱা নাই এপ্লাই কৰিছিলে পোৱা নাই